সকলোকে স্বাগতম জনাই আজি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজিৰ ভিডিঅ'টো 10মান শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে সেবাই এইবাৰৰ পৰা মেট্ৰিক পৰীক্ষাৰ ইণ্টাৰনেল মাৰ্কৰ কাৰণে যিটো অনলাইন এক্সাম পাতিছে তাৰ বিষয়ে মই এই ভিডিঅ'টোত ক'ম। সেই এক্সামটো হ'ব 28 অক্টোবৰত আৰু যিটো এক্সাম অনলাইন যোগে হ'ব আৰু সেই এক্সামটোৰ কাৰণে এটা এপ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। সেই এপটো কেনেদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব মই সেইটো দেখুৱাই দিছোঁ আৰু যিটো সকলোৰে কাৰণে বাধ্যতামূলক হয়। গতিকে মই মোৰ মোবাইলত মোৰ এপটো ইনষ্টল কৰি মই দেখুৱাই দিছোঁ। তাৰ কাৰণে যাব লাগিব প্ৰথমতে প্লে ষ্টৰত গৈ তাতে সাৰ্চ কৰিব লাগিব SEBA Spoken English এপ বুলি। তো মই ইয়াতে সাৰ্চ কৰিলোঁ, এটা SEBA Spoken English Assam বুলি আছে আৰু সেইটো প্ৰথমতে ইনষ্টল কৰি ল'ব। মই যিহেতু আগতে ইনষ্টল কৰি ৰাখিছোঁ, মোৰ ইয়াতে অপেন বুলি আহিছে, মই ইয়াতে অপেনত ক্লিক কৰি অপেন কৰিম। তো অপেন কৰাৰ পিছত লেংগুৱেজ সিলেক্ট কৰিবলৈ আহিব। ইয়াতে অসমীয়া আছে, বাংলা আছে, ইংলিছ আছে। তো মই ইংলিছটো সিলেক্ট কৰি লৈছোঁ। তাৰপিছতে সাইন ইন কৰাৰ দুটা পদ্ধতি আছে, এটা হৈছে সাইন ইন ইউজিং ইউজাৰ নেম আৰু হৈছে সাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। গতিকে আপোনালোকে যিহেতু ইউজাৰ নেমটো নাজানে তেতিয়াহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ব্যৱহাৰ কৰি সাইন ইন কৰিব লাগিব। গতিকে মই মোৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ব্যৱহাৰ কৰি সাইন ইন কৰি দেখুৱাই দিছোঁ কেনেদৰে সাইন ইন কৰিব লাগে। এতিয়া মই মোৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এণ্টাৰ কৰি আছোঁ আৰু ডেট অফ বাৰ্থটো এণ্টাৰ কৰি আছোঁ। মই ডেট অফ বাৰ্থটো এণ্টাৰ কৰিলোঁ আৰু সম্পূৰ্ণ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এণ্টাৰ কৰা নাই, সেইখিনি মই এণ্টাৰ কৰি ইয়াতে মই ক্লিক কৰিম সাইন ইনত। এতিয়া সাইন ইনত ক্লিক কৰাৰ পিছত ইয়াতে আহিছে ছেট নিউ পাছৱৰ্ড। এতিয়া আপোনালোকে ৰেণ্ডমলি মই পাছৱৰ্ড এটা ছেট কৰি লৈছোঁ, আপোনালোকে নিজৰ পাছৱৰ্ডটো ছেট কৰি ল'ব। পাছৱৰ্ডটো ছেট কৰাৰ পিছত ইয়াতে তলত ৰঙা আখৰেৰে ডাঙৰকৈ লিখা আছে, এইটো হৈছে আপোনাৰ ইউজাৰ নেম। ইয়াতে কৈছে ইউ কেন অলছ' ইউজ দ্য ফলোয়িং ইউজাৰ নেম দ্য নেক্সট টাইম ইউ সাইন ইন। মানে পৰৱৰ্তী সময়ত আপুনি এইটো ইউজাৰ নেম আৰু এতিয়া ছেট কৰা পাছৱৰ্ডটো দি আপুনি লগ ইন কৰিব পাৰিব। তেতিয়া আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থৰ প্ৰয়োজন নহ'ব। তেতিয়া ইয়াতে মই পাছৱৰ্ডটো আৰু ইউজাৰ নেমটো আছে 19H0861LILIMA11। ইয়াতে এতিয়া আপডেট পাছৱৰ্ডত ক্লিক কৰিম। এতিয়া এপটো লগ ইন হৈ গৈছে। ইয়াৰ পিছতে যিকোনো এটা আইকন সিলেক্ট কৰিব আহিব। এইটো কম্পালসৰি নহয়, এইটো আপুনি স্কিপ ফৰ নাও কৰি দিব পাৰে। Hi Priya, how are you? Hi Ananya, I'm fine, thanks. What about you? এইটো আপোনাৰ প্লে স্পীডটো আহিছে, আপুনি কিমান স্পীডত ভইচখিনি শুনিলে ক্লিয়াৰ পাব। তাতে প্লে স্পীডটো কম বেছি কৰিব পাৰি, মই অকণমান ফাষ্ট কৰি কণ্টিনিউ কৰি দিছোঁ। তাৰপিছত ইয়াতে আহিছে য়েছ ন', যিকোনো এটাত আপুনি ক্লিক কৰি দিলেই হ'ল। তাৰপিছত আপোনাৰ এপখন খোল খাই যাব। এতিয়া এপটো যেতিয়া খোল খাই গ'ল তাৰপিছত আপুনি এই টেষ্টটোৰ কাৰণে সেই তলত যিটো লাইন আছে তাতে টেষ্ট বুলি ক্লিক কৰা এটা অপশ্যন আছে, তাতে ক্লিক কৰিলে ইয়াতে আপকামিং টেষ্ট বুলি ইয়াতে ন' আপকামিং টেষ্ট দেখুৱাই আছে। ইয়াতে আপোনাৰ টেষ্টৰ কুৱেশ্যনটো আহিব 28 তাৰিখৰ দিনা আৰু তাতে আপুনি গৈ নিজৰ কুৱেশ্যনৰ অনুপাতে আনচাৰখিনি দি যাব লাগিব। এটা কথা মন কৰিবলগীয়া, এইটো এপত যেতিয়া পৰীক্ষাত এটেণ্ড কৰিব তেতিয়া এবাৰহে এটেণ্ড কৰিব পাৰিব আৰু সেইটো এবাৰতে গোটেইখিনি আনচাৰ কমপ্লিট কৰিহে লগ আউট কৰিব লাগিব। আপুনি যদি আধাখিনি আনচাৰ কমপ্লিট কৰি লগ আউট কৰি দিয়ে তেতিয়া পিছৰ বাৰ আৰু লগ ইন কৰিব নোৱাৰিব। সেইকাৰণে অতি সতৰ্কতাৰে সেই পৰীক্ষাৰ দিনাখন 28 তাৰিখে ভালকৈ আনচাৰখিনি কৰিব। ইয়াৰ উপৰিও আপুনি ইয়াতে লেভেল 1 লেভেল 2 দিয়া আছে, এইখিনিত আপুনি প্ৰেক্টিচ কৰিব পাৰে কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব আৰু কেনেদৰে আনচাৰখিনি কৰিব লাগিব। ইয়াতে ডেমো কুৱেশ্যনখিনি দিয়া আছে, আপুনি ক্লিক কৰি এইখিনি আপুনি প্ৰেক্টিচখিনি কৰিব পাৰে। তাৰোপৰি ওপৰত ইয়াতে 0 দিয়া আছে, তাতে ক্লিক কৰি আপোনাৰ স্ক'ৰটো কিমান হ'ল, আপোনাৰ ডিষ্ট্ৰিক্টত হায়েষ্ট স্ক'ৰ কিমান, আপোনাৰ ষ্টেটত হায়েষ্ট স্ক'ৰ কিমান, এইখিনি গোটেইখিনি চাব পাৰিব। গতিকে এইখিনি আছিলে আজিৰ মেইন টপিক। গতিকে আপোনালোকৰ যদি কিবা অসুবিধা পাইছে লগ ইনত বা ৰেজিষ্ট্ৰেশ্যনত যিকোনো ধৰণৰ অসুবিধা পাইছে তেতিয়া ভিডিঅ'টোত তলৰ কমেণ্টত লিখি দিব, তেতিয়াহ'লে মই আপোনাৰ প্ৰব্লেমখিনি ছল্ভ কৰি দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।